কিছুমানে ভাল পাও বুলি কইও গুছি যা, আকৌ কিছুমানে তোক মোৰ সহ্য নহয় বুলি কইও গোটেই জীৱন লগত থাকি যা। হেল্ল' গাইজ, তো সকলোৰে খবৰ বাৰু ভালনে? আমাৰ এই চেনেলটো দি থকা ভান্নি ভান্নি মিমছ ভিডিঅ'বিলাক চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব নকৰা কৰা ছাবস্ক্ৰাইব কৰক, এনেধৰণৰ ভিডিঅ' পাই যাই থাকিব। আজিৰ এই ভান্নি মিমছ ভিডিঅ'টো আপোনালোকে এনজয় কৰক। হোৱাটছএপৰ টিপিখন ৰিমুভ কৰি দিছিলোঁ, কোনেও নুসুধিলে কি হৈছে বুলি এসপ্তাহৰ পিছত আকৌ লগাই দিলোঁ। যোৱাকালি ৰাতি এক্সৰ কথা বহুত মনত পৰি, এক্সৰ কথা মনত পৰি ভাত খাব নোৱাৰি চাৰিটা ৰুটি খাই শুই থাকিলো। দাদা, আপোনাৰ লগত ময়ো যাব পাৰিম নেকি? বেয়া নাপাবা মইনা, মই ছোৱালী চাবলৈ যাওঁ। এই লকডাউনত দুখ কি বৰলাবোৰক সোধা, বিয়া পতাবোৰক সুধিলে সুখ বুলিয়েই ক'ব। টোপনি মোৰ সৰু থাকোতে আহিছিল, এতিয়া মাত্ৰ বিয়াৰ সপোনহে আহে। একো নকওঁ, কোনোবাই কম দামৰ বিষৰ নাম কোৱা, খাই বৈ মৰিয়ে যাওঁ। ভাবি আছো ছোৱালীৰ নামত ফেক একাউণ্ট এটা বনাই নিজকে আই লাভ ইউ টু বুলি কৈ দিওঁ। কবিয়া কৈছা ছিংগেল থাকা হাঁহি থাকা, ৰিলেশ্যনশ্বিপত থাকা কান্দি থাকা। মি উইথ মাই গাৰ্লফ্ৰেণ্ড, ফটোখন দেখি তুমি নজলিবা কিন্তু। সঁচাকৈ কৈছো, কৰোণা অহাৰ পৰা আলহীৰ ঘৰৰ ৰাস্তাই পাহৰি গলো। এক্সে দিয়া অভিশাপ এতিয়াও লাগি আছে, সেয়া চাগে নেক্সট কোনো নহা হল। তো গাইজ, আজিৰ ভিডিঅ'টো আচলতে ইমানে আছিলে, ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পালে। যদি ভাল পালে তেনেহলে লাইক কমেণ্ট শ্বেয়াৰটো কৰি দিব, নতুনকৈ অহাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰক। তো পুনৰ অন্য এটা নেক্সট ফান্নি মিমছ ভিডিঅ'ত আপোনালোকক লগ পাম, আজিলৈকে এৰিলো, বাই বাই। আৰে মুকেশ, এইকেইটা দিন মানে ধেই চালা, বৰষুণো মাৰে ৰ'দো মাৰে সমানে সমানে, মানে মানে পানী ভেকুলীয়া কান্দিলে জানই, তুৰুত তুৰুত পুৰুত তুৰুত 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 পুৰুত পুৰুত পানী ভেকুলীয়ে কান্দিলে জানা তুৰুত তুৰুত, তোলৈ মনত পৰি থাকে পুৰুত পুৰুত, কেনো ৰহন ঘঁহি দিলি কলিজাটো, তোৰে ছবি ভাহিছে মোৰ দুচকুত।